আমি এই ধাবাখনত আহি সুন্দরকৈ আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিলোঁ দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰাৰ পিছত আলাপ সংলাপ ইত্যাদিৰ ইয়াৰ পৰৱৰ্তী অংশলৈ আমি আগবাঢ়িছোঁ জ্যোতিদা ইমান সময় আপোনাৰ লগত আমি আপোনাৰ নাট্যযাত্ৰা সম্পৰ্কে কথা পাতিলোঁ এতিয়া আহোঁ যিখন ধাৰাবাহিকৰ যোগেদি আপুনি সৰু পৰ্দাৰ মাধ্যমটোত আহিল চলচ্চিত্ৰ মাধ্যমত আহিল গতিকে সেই ধাৰাবাহিকখন সৰ্বজন বিদিত এখন ধাৰাবাহিক ব্ৰিকুদৰ বৰুৱাৰ বিয়া আৰু সেই ব্ৰিকুদৰ বৰুৱাৰ বিয়া ধাৰাবাহিকখনৰ পৰাই অসমৰ সকলো শ্ৰেণীৰ দৰ্শকে আজিৰ জেনেৰেশ্যনটো হয়তো নাজানিব পাৰে গতিকে আমাৰ সময়ৰ যিখিনি আমি আছোঁ বা আমাতকৈ জ্যেষ্ঠ যিসকল আছে গতিকে জ্যোতি ভূঞা নামটোক আচলতে গোটেই সদৌ অসমতে জনাজাত হ'ল সেই ব্ৰিকুদৰ বৰুৱাৰ বিয়া তাৰ ব্ৰিকুদৰ খ্যাত জ্যোতি ভূঞা গতিকে সেই ব্ৰিকুদৰ বৰুৱাৰ বিয়াৰ যিটো আপোনাৰ যাত্ৰা তাৰ কেনেকৈ আৰম্ভণি হ'ল কেনেকৈ আপুনি সেই চৰিত্ৰটোত অভিনয় কৰাৰ সুযোগ পালে আৰু সেই ধাৰাবাহিকখনৰ সম্পৰ্কে আপোনাৰ সেই জাৰ্ণিটো সম্পৰ্কে অকণমান বিস্তৃতভাৱে কওক ব্ৰিকুদৰ বৰুৱাৰ বিয়া ধাৰাবাহিকখনৰ চিত্ৰগ্ৰহণ জামুগুৰিত হ'ব বুলি শুনিছিলোঁ হয় প্ৰথমতে হয় সেই সূত্ৰে কেতিয়াবা গুৱাহাটী গ'লে লক্ষীপুৰৰ সৈতে কথা আলোচনা হয় হয় এতিয়া জামুগুৰিত এনেকৈ ধাৰাবাহিক এখনৰ চিত্ৰগ্ৰহণ হ'ব ভাল কথা আহি কোন চনৰ কথা এইটো 91 চনৰ কথা 91 হয় হয় সেইমতে কথা বতৰা হ'ল পৰিচালক সূৰ্য হাজৰিকা তেখেতক মই আগৰ পৰাই জানো হয় তেখেতলৈ মই গৈ থাকোঁ মাজত প্ৰযোজক পৰাণ বৰবৰুৱা হয় দুইজনেই মোৰ কাৰণে নমস্য ব্যক্তি হয় আৰু তেনেকৈ মোৰ লগত চিনাকি হ'ল সূৰ্য হাজৰিকাৰ লগত বা পৰাণদাৰ লগত তবয়সত চিত্ৰগ্ৰহণ কৰাটো খাটাং হ'ল জামুগুৰিতে আৰু জামুগুৰিত বা চতিয়াত কিছু শিল্পীৰ প্ৰয়োজন হ'ব বুলি মোক সূৰ্য হাজৰিকাই দিন ক'লে হয় তেতিয়ালৈকে মই ব্ৰিকুদৰ কৰিব লাগে বুলি মানে খাটাং হোৱা নাই ইতিমধ্যে তেওঁলোকে চিত্ৰগ্ৰহণ কৰিবলৈ আহি জামুগুৰিত পালেহি মানে ব্ৰিকুদৰ ফাইনেল নোহোৱাকৈ আহিলে মানে ফাইনেল নোহোৱাকৈ আহিছে হয় হয় আৰু আহি জামুগুৰিত চিত্ৰগ্ৰহণ কৰিবলৈ আহি এদিন দেওবাৰ এটাত আমাৰ ঘৰত মই নথকা অৱস্থাত বিশ্বনাথ চাৰিআলি আছিলে মই 95 আহিছোঁ চতিয়াত মোৰ আমাৰ ঘৰত চৰাই ঘৰতে পৰাণ বৰবৰুৱা সূৰ্য হাজৰিকা ৰাজেন ৰাজখোৱা তেওঁৰ ভনী দীপালী ৰাজখোৱা আমাৰ ঘৰত আৰু মই ঘৰত নথকাত দীপালী ৰাজখোৱাই চতিয়া টাউনলৈ বিচাৰি আহিছে জ্যোতি ভূঞাক আৰু তেওঁ তাত জানে যে মই এখন বিশেষ দোকানত থাকোঁ এখন কিতাপৰ দোকানত এনি টাইম বহি থাকোঁ সৃজনী চৰাত তাতে আহি পেলাই দীপালী বৰঠাকুৰে সুধিলেহি যে জ্যোতি ভূঞা আহিছে দীপালী বৰঠাকুৰ মানে মানে গায়িকা চৰি দীপালী ৰাজখোৱা দীপালী ৰাজখোৱা ৰাজানখোৱাৰ ভনী হয় ইতিমধ্যে তেখেত ঢুকাইছে আৰু আমাৰ এখন এটা চৰিত্ৰত অভিনয়ো কৰিছিলে হয় হয় দীপালী ৰাজখোৱা আহি পেলাই ক'লে যে জ্যোতি ভূঞা আছে নেকি তেতিয়া সৃজনী পুস্তকালয়ৰ মালিক মোৰ বন্ধু নিখিল আছে বোলে আছে কিয় লাগে কওকচোন এখন প্ৰয়োজন হৈছে বোলে সেইজন চিনাকি হ'লো বোলে আপোনাক আপোনাৰ ঘৰলৈ মাতিছে এনেকৈ সূৰ্যদা পৰাণ বৰুৱা আৰু ৰাজেনদা বহি আছে আপোনাক লগ পাবৰ কাৰণে ময়ো গ'লো ঠিক আছে আপুনি গৈ থাকক মই গৈ আছোঁ গৈ আমাৰ ঘৰত গৈ বহিলোগৈ চিনাকি হ'লো ইতিমধ্যে মায়ে আমাৰ ঘৰৰ শিল্পীৰ ক্ষেত্ৰত মানুহ আহিলে কেনেধৰণে আপ্যায়ন কৰিব লাগে মায়ে জানে সেইখিনি ব্যৱস্থা ইতিমধ্যে মায়ে লৈ আছে কাৰণ আমাৰ ঘৰলৈ বিভিন্ন এনেধৰণৰ ক্ষেত্ৰত মানুহ আহি থাকে নাটকৰ ক্ষেত্ৰত আহে বা অন্যান্য কামতো আহি থাকে গতিকে মায়ে জানে আৰু কেনেধৰণে আপ্যায়ন কৰিব লাগে কৰিলে মই যোৱাৰ লগে লগে ক'লে যে আচলতে মই মোক ক'লে যে আপোনাকে চাবলৈ আহিলোঁ আমাৰ এনেকৈ এখন ধাৰাবাহিক আৰম্ভ হৈছে তাত সেই মানুহজন আপুনি হয় নহয় খুব ভাল লাগিল আৰু সূৰ্য হাজৰিকাই নিজেই ক'লে যে আপুনি আচলতে ব্ৰিকুদৰ বৰুৱা লীলা গগৈদেৱৰ সেই সৃষ্টিৰ সন্তানটো বোলে আপুনি আৰু মোৰ কথাটো বোলে তেখেতসকলক মই গৌৰৱৰে ক'ব বিচাৰোঁ যে তেতিয়াৰ মানে দুৰ্গেশ্বৰ বৰঠাকুৰদেৱে হেনো মোৰ নামটো কৈছিলে কাৰণ তেখেতে নিজে চিত্ৰনাট্য লিখিছিলে এই চৰিত্ৰটো কিন্তু জ্যোতি ভূঞা হ'লে বেয়া নহয় দেই এই কথা তেনেকৈ তেওঁলোকক কৈছিলে তেওঁ পাছত মোক জনাইছে আৰু ইতিমধ্যে মোক তেওঁলোকে সেইদিনাখন ছিলেক্ট কৰিছিলেও ক'ব লাগিব যে আপোনাক আমি বিকুদৰ হিচাপে বিচাৰিছোঁ
যে অহা সোমবাৰৰ পৰা মানে চিত্ৰখন আৰম্ভ হ'ব আপোনাৰ, আপুনি এটা সময় এসপ্তাহ সময় পাইছে, আপুনি এসপ্তাহটো ৰেডি হওক। আৰু মই এসপ্তাহৰ ভিতৰত অফিচিয়েল যিখিনি কাম কৰিলোঁ, এতিয়া মই যিহেতু চাকৰি কৰোঁ বিশ্বনাথ চাৰিআলিত, গোটেইখিনি মই চুটি টুটি লোৱাৰ গোটেই ব্যৱস্থা কৰিলোঁ আৰু ব্ৰিগেডৰ হিচাপে মই এদিন গৈ পেলাই তেওঁলোকৰ মাজত থিয় হ'লোঁ আৰু এটা চিত্ৰখন আৰম্ভ হ'ল। চিত্ৰখনটো ক'ত হৈছিলে? জামুগুৰিত, জামুগুৰিত হয়, ডিকুৰাইত হয়। মই ইয়াৰ চতিয়াৰ পৰা মই স্কুটাৰ লৈ যাওঁ, হয় স্কুটাৰ লৈ মই ডিকুৰাইলৈকে গৈছোঁ চিত্ৰখনৰ বাবে। কাকো কোনো অসুবিধাত নেপেলোৱাকৈ, আৰু মই অকল অভিনয় কৰা নাইকিয়া, হাতী এটা লাগে, ক'ত ঘৰ এটা লাগে, মই এজন বিশেষ শিল্পী লাগে, তালৈ গোটেই প্ৰডাকশ্যন কণ্ট্ৰলৰ নিচিনা কাম কৰিছোঁ। মই তাত সহায় কৰিছিলোঁ তেওঁলোকক, যদিও দীপালী ৰাজখোৱাই প্ৰডাকশ্যন কণ্ট্ৰলৰ আছিলে, তাত মোকো সেইখিনি সোমোৱাই দিলে। আৰু আমি অট'মেটিক সোমাই যাওঁ, মই অৱশ্যে চবতেই মই গোবৰ কৰোঁতে, গোবৰ তুমি জানাই গোবৰ্ধনৰ কথা পাতিম, যি লাগে মই তাকে মই যেনেধৰণৰ পৰা সহায় কৰিছিলোঁ, আৰু ব্ৰিকুডৰটো মই ঠিক তেনেকৈ সহায় কৰিছিলোঁ। আৰু তেতিয়া মই অৱশ্যে ব্ৰিকুডৰ বৰুৱাৰ কৰাৰ আগতে মই মলক গুণগুণ কৰিছিলোঁ। আৰু মোক চৰিত্ৰ দিছিলে, মই কৰিবলৈ ইচ্ছা নকৰিলোঁ, এতিয়া মোৰ অকণ অসুবিধাও আছিলে চাকৰি চাকৰি কথা, সেইবোৰ হ'ব দিয়া, তাৰপিছত তেওঁলোকক থকা মেলাৰ ব্যৱস্থা মই কৰি দিছিলোঁ, মোৰ তাতে কৰি মই মলক গুণগুণত সেই চৰিত্ৰটো কৰিছিলোঁ। সেইটোৰ কাৰণে ঘোঁৰা বিচাৰি ডিকুৰাই পাইছোগৈ, যিটো ঘোঁৰাত উঠি মই গৈছিলোঁ সেইটো ঘোঁৰাও ময়ে বিচাৰি অনা ডিকুৰাইৰ পৰা। বা যি নহওক, তেনেধৰণে মলক গুণগুণেৰে আৰম্ভ, তাৰপিছত বিকুদৰ পৰা তেনেকৈ হৈ গ'ল। আৰু বিকুদৰ পৰা মোৰ 60 দিন শ্বুটিং হৈছিলে, আৰু কিমানটা খণ্ড হৈছিলে? 15টা খণ্ড, আৰু খুব ভাল লাগিছিলে চিত্ৰগ্ৰহণৰ সময়ত সকলোখিনি আমি এখন ঘৰৰ দৰে প্ৰত্যেকে লাগি ভাগি আমি সহায় কৰিছিলোঁ আৰু সুন্দৰভাৱে, আৰু ৰাইজে আদৰিও লৈছিলে। আপুনি ভাবিছিলেনে চিত্ৰগ্ৰহণৰ সময়ত এই ধাৰাবাহিকখনে যে মোক এনেকুৱা এটা মৰ্যাদা দিব, এনেকুৱা এটা মাইলষ্টোন দিব, আপুনি ভাবিছিলেনে? কোনো কাৰণতে ভবা নাছিলোঁ, হয় একেবাৰে 1%, তেতিয়া মোৰ ইমান জ্ঞানো নাইকিয়া, কেমেৰাৰ জ্ঞানটো খুব কম আছিলে, গতিকে মই নাজানোৱেই। যদিও মই তাৰ আগতে কিন্তু কেমেৰাৰ আগত সন্মুখীন হৈছোঁ, মই নিজৰা কৰিছোঁ তাৰ আগতে, নিজৰা কৰিছোঁ মই কিমান 86 পাউণ্ড হ'ব নিজৰা, হয় নিজৰা প্ৰথম মৰছোঁ কেমেৰা চিনেমা, নিজৰা চিনেমা উত্তৰ গুৱাহাটীত হৈছিলে, সমানন্দ বৰদলৈ কৰিছিলে, ওমকাৰ মল শৰ্মা প্ৰডিউচাৰ আছিলে, সেইখনতো দুইগৰাকী অভিনেত্ৰী মই ঠিক কৰি দিয়া, হয় এগৰাকী ৰাণী বৰুৱা, বৰ্তন প্ৰদ্যুৎ বৰুৱাৰ মিছেছ, আৰু ইগৰাকী নিকিমণি শইকীয়া লখিমপুৰৰ পথালি ভৰাত ঘৰ, তেওঁতে আমেৰিকাত থাকে। নিকুমণি শইকীয়া, নিকুমণি শইকীয়াক মই পাইছিলোঁ, মই আমাৰ যোৰহাটৰ নুৰুল হক যে প্ৰয়াত নুৰুলদাৰ, এখন তাৰমানে নতুন দিনৰ বাবে বুলি এখন আচলতে ডক অফিচাৰ আছিলে, সেইখন ONGC-ৰ ফাইনেন্স আছিলে, ONGC আৰু এগ্ৰিকালচাৰ, তাত তেতিয়া জয়ন্ত ৰাজগুৰু আৰু মই এছিষ্টেণ্ট ডাইৰেক্টৰ আছিলোঁ, হা এছিষ্টেণ্ট ডাইৰেক্টৰ আছিলোঁ, আৰু তাতে চিত্ৰগ্ৰহণৰ কাম কৰিছিলে তেতিয়া আমাৰ ৰ'ব দেই দাৰা আহমেদ দাই, আৰু দাৰা আহমেদ দাৰ এছিষ্টেণ্ট আছিলে তেতিয়া টিটুদা, হা গতিকে তেতিয়াই নিকুমণিক তেতিয়াই প্ৰথম পোৱা, মই এই আহি থাকোঁতে পথালি পাহাৰ বুলি ইয়াৰে এগৰাকী এক্ট্ৰেছৰ লগত পাই আছিলোঁ, এতিয়া আমেৰিকাত থাকে বুলি থাকে, হয় মই নিকুমণিক প্ৰথম ঘৰলৈ আহিলোঁ, ঘৰত নাপায় তেওঁলোকে ঠিকনাটো দিলে গুৱাহাটীৰ, হয় নবীন নগৰত থাকে, তেওঁ খুৰাক এজন ডাক্তৰ, হয় মই সময়ৰ দৰে ৰাতিপুৱাই গৈ ডক্তৰৰ তেওঁলোকৰ ঘৰতে লগ ধৰিছিলোঁ, একাঠো পানী হাতত জোতা লৈ গৈছোঁ, হাতত জোতা লৈ পেণ্টটো কচাই কলিং বেল্ট দিছোঁ, মানুহ দৰ্জা খুলি দিয়া মানুহ হাতত জোতা। আচ্ছা, নিকুমণি শইকীয়া মানে সেই কইনা যিটো গানটোত যে আছে নহয় জানো, সেইটো নিকুমণি শইকীয়া, নিকুমণি, ঠিক আছে দৰ্শক মণ্ডলী, আমি এইখিনিতে সেই ব্ৰিকুডৰ ব্ৰিকুডৰ নাই গগৈ আছিল নামটো পঢ়ি গৈছো মই এতিয়া কইনাজনী, হয় ঠিক আছে, ব্ৰিকুডৰৰ যিটো গানত আছে কইনাগৰাকী, ঠিক আছে, সেই গানটোৰ আমি অকণমান ভিডিঅ' ক্লিপিংছ, গানটোৰ পুৰণা গান তথাপিও এতিয়া আজিৰ দৰ্শকৰ কাৰণে, এতিয়া সেই মুহূৰ্তত জ্যোতিদাৰ চেহেৰা কেনেকুৱা আছিলে সেই গানটো অকণমান আমি চাই লওঁ, শুনা হওক।
তোমার চকুর চাওনি মোর আপন আপন লাগে মোর কোন আপন আপন লাগে আপন আপন লাগে তোমার চকুর চাওনি মোর আপন আপন লাগে মোর কোন আপন আপন লাগে আপন আপন লাগে আপনা